কি হল Hello friends, welcome to my another new blog. আজি মানে আমাৰ ঘৰৰ যেটো ময়না ইয়া দেখিবলৈ পাইছে মোৰ কান্দত বহি আছে আৰু তেওঁৰ লগত মানে অলপ মানে দেমালি কৰি মানে মই কান্দিম আৰু আপোনালোকক সঁচাকৈ নাভাবিব এটো মানে এনে কান্দিম আৰু মানে ময়নাৰ কেনেকুৱা ধৰণৰ ৰিঅ্যাকচন হয় এটো আপোনালোক দেখিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি ভিডিওটো ভাল পায় তেতিয়া লাইক আৰু শেয়াৰ কৰিবলৈ পাহৰি যাব এতিয়া ভিডিওটো আৰম্ভ কৰো আৰু ময়নাৰ লগত অলপ দেমালি কৰো আৰু আপোনালোকে কৈ থাকিম গতিকে ফ্ৰেন্ডছ এতিয়া আপোনালোকে দেখিবলৈ পাইছে মোৰ কান্দত বহি আছে ময়না আৰু ময়নাৰ লগত মানে অলপ দেমালি মানে মই কান্দিম আৰু এটো আপোনালোকক সঁচাকৈ নাভাবিব এটো মানে এনে জোক মানে মনৰ লগত দেমালি কৰি মানে কান্দিলে মনে কেনেকুৱা ধৰণৰ ৰিঅ্যাকচন হয় গতিকে এতিয়া আমি কান্দি আছো আৰু আপোনালোক দেখুৱাইছো এতিয়া মই কান্দি আছো আপোনালোকে চাওক মনে কেনেকুৱা ধৰণৰ ৰিঅ্যাকচন আৰু আপোনালোকে কেনেকুৱা পালে মোৰ কান্দাটো মই সঁচাকৈ কান্দা নাই আৰু এনেই কান্দিছো মনৰ ৰিঅ্যাকচনটো চালো আপোনালোকে চালেই আৰু ময়না কি কৈছে আপোনালোকে শুনিছেনে বাৰী কই বুলি মাতিছে বাৰী কয় মোৰ বোলে বাৰী কয় মোৰ গড়ত ৰাখিবলৈ মোক সুধিছে মোৰ বাৰী কয় আত কি হ'ল তোৰ পিটিম একেবাৰে চাল তুলি দিম বেলা Mana kun কি হল ময়নাৰ লগত মানে অলপ দেমালি কৰি থাকোঁতে মোৰ মায়ে মানে মোৰ মোবাইলটো লৈ গৈছিল তাৰ পিছত মোৰ মায়ে এনেকুৱা কৰিছে আপোনালোকে চাইছে নহয় আপোনালোকে এতিয়া মোৰ ময়নাটো পুৰা কম কৰি আছে মোৰ মাৰ লগতে আৰু ইয়াক আপোনালোকে দেখিবলৈ পাইছে আৰু ইমানেই আছিলে গতিকে আপোনালোকে বাই বাই থেংক ইউ